এতিয়া সব নিউজত দেখি আছো ভিক্টৰ দাস জেলত আছে, কিন্তু মই এটা বস্তু বুজি পোৱা নাই। ভিক্টৰ দাস জেলত ঠিক আছে, নিউজবিলাকত বাৰু দেখি আছো, কিন্তু এতিয়া মোৰ ওচৰত যোনজন মানুহ আছে এইজন কোন মানে? ভিক্টৰ দাসো জেলত আছে সবৰ কাৰণে, এতিয়া মই বুজি পোৱা নাই তুমি কোন, তুমি ভিক্টৰ দাস নহয় নেকি? মই ধৰিব পৰা নাই একচুৱেলি। মই নিউজত কিন্তু দেখি আছো সবতে যে ভিক্টৰ দাস আছে জেলত। এতিয়া ভিক্টৰ দাস যদি জেলত আছে, ভিক্টৰ দাস ৰঙা মানে ৰঙা ঘৰত গুচি গ'ল মানে নহয়, কিন্তু ভিক্টৰ দাসো ৰঙা জেকেটহে পিন্ধি আছে, মই এইখিনি দেখা পাইছো। কিন্তু তুমি ভিক্টৰ দাস নহয় নেকি? এতিয়া মানে আমাৰ ৰাইজেও বুজি পাব বা মাননীয় আমাৰ যোনটো মানে কোৰ্ট হওক বা প্ৰশাসন হওক সকলোৱে বুজি পাব যে এইটো সময়ত মোক বহুত প্ৰচেষ্টা কৰিছে, বহুতে বহুত চেষ্টা কৰিছে যাতে মই ভাগি পৰোঁ আৰু মই যাতে মানে একো মানে আৰু যাতে মই মোৰ যাতে ভইচটো যাতে মোৰ ডাউন হৈ যায় আৰু বহুত নিগেটিভ মানে বস্তুবিলাক ওলাই দিছে, যিবিলাক ধৰক যিবোৰ প্ৰযোজ্যই নহয় সেইবোৰ বস্তু উলিয়াইছে। কিন্তু উলিয়াওক বা যিয়ে নকৰক এটা কথা সকলোৱে মনত ৰখা ভাল যে কিছুমান মানুহে জীৱনত ইমান বস্তু হেৰুৱাই পেলায় আৰু সেই হেৰুৱাৰ পিছত তেওঁক আৰু একো বস্তুৱে ভাগৰাব নোৱাৰে। মই আকৌ সেইটো দুনাই এইটো কথাই কওঁ যে আল্টিমেটলি এটা ডাঙৰ ষড়যন্ত্ৰ আকৌ ৰচিছে, যোনটো ষড়যন্ত্ৰৰ তেওঁলোকে যোনেই নহওক মই সন্মান কৰোঁ তেওঁলোকক খুবেই, আৰু যিটো ষড়যন্ত্ৰ দি তেওঁলোকে ভাবিছে যে মোক শেষ কৰি পেলাব, তো তেওঁলোকৰ বাবে মই এটাই কথা ক'ম যে মই নাভাগৰোঁ, আমাৰ 100% নাভাগৰোঁ। মোৰ যিটো মানে উইক পইণ্ট মোৰ ছোৱালীজনীক লৈ কিনে এইবাৰ যিটো ডাঙৰ ষড়যন্ত্ৰ এটা ৰচিছে যে অমুক বৌক, আৰে 3 বছৰীয়া ছোৱালী এজনী হে তাই কি কম আৰু মই, বাকীটো মানুহে বুজি মাৰিছা, তুমি মাৰিছা বুলি মানে নিউজত দেখি তুমি মাৰিছা, তুমি যদি মাৰিছাই তুমিতো মাৰিছা ন, তাৰ মাৰিটো মেডিকেল ৰিপৰ্ট থাকিবই। মই মই ভাবোঁ দেই যিমান আমাৰ নিউজ চেনেল আছে অসমৰ তেওঁলোকে মেডিকেল ৰিপৰ্টটো চাব লাগে মানে নহয়, সেইটোৰ ওপৰত বেছি জোৰ দিব লাগে। ভিক্টৰ দাসে মাৰিছে, ভিক্টৰ দাসে মাৰিছে বুলি কৈ থাকিলেতো নহ'ব, মেডিকেল ৰিপৰ্টটো চাব লাগিব ন, যদি ভিক্টৰ দাসে মাৰিছে মেডিকেল ৰিপৰ্ট থাকিব, মেডিকেল ৰিপৰ্টততো ওলাব ন যে ভিক্টৰ দাসে মাৰিছে বুলি। এক্সেক্টলি, আৰু কৈছে যোৱাকালি মই গৈ কিনে তেওঁলোকৰ ঘৰত মাৰপিট কৰিছো, হৈ উল্লা কৰিছো, তো মাৰপিট কৰাৰ পিছত তেওঁলোকক মেডিকেলত লৈ যাব লাগিছিল। মইতো ইমানো মানে মানে পাতলা মানুহ নহয় যে মই মাৰাৰ পিছত যে মানুহ এজনৰ দুখ নাপাব ক'তো, তো মেডিকেল ৰিপৰ্ট বিলাক আমি চাব লাগিব, চাব লাগিব যে মেডিকেল ৰিপৰ্ট বিলাক কি আছে তেওঁলোকৰ, কি মেডিকেল ৰিপৰ্ট নিউজ চেনেলেও বুজি গম নাপায়, ধৰক গম নাপায় ন, কোনোবাই কোনোবাই ইনফৰমেশ্যন দিলেহে তেওঁলোকে কৰে নহয় জানো। এতিয়া মোৰ মতে তেওঁলোকে মেডিকেল ৰিপৰ্ট বিলাক চালে আচল কথাটো ওলাব, এনেই ভিক্টৰ দাসক বদনাম কৰিব নালাগে মোৰ মতে সেইটো। আৰে বদনাম কৰি বদনাম কৰক বা যিয়ে নকৰক, যিটো প্ৰকৃত সত্য আজিৰ যুগত চবে এইটো কথা জানে। এণ্ড লাষ্ট মোটামুটি 6-7 মাহ ধৰি মোক মেণ্টেলি ফিজিকেলি বহুখিনি টৰ্চাৰ কৰি আছে, আৰু শেষ মোমেণ্টত যেতিয়া দেখিছে নাই দেখোন ই দেখোন হাঁহি ফুটি কৰি দেখোন ই কাম নিজৰ কাম কৰিয়ে গৈ আছে, ইয়াক কেনেকৈ দমাব পাৰোঁ? তো আল্টিমেটলি এটা ষড়যন্ত্ৰ, এটা চক্ৰ বেহুৰ মাজত মোক সোমাই দিবলৈ বিচাৰিছে। তো যি হওক, মই মোৰ পাপাৰ আত্মা আছে, মই জানো লগত আছে, এনি টাইম মোৰ লগত থাকে, তো মোৰ মা আছে, আৰু চবতকৈ দুখ লগা বিষয় যে মোৰ সেই বিধৱা মাজনী যোনে দিনে ৰাতি কষ্ট কৰিছে, দিনে ৰাতি মোৰ লগত আজি ইমানখিনি কৰাৰ পিছত মানে সেই মাজনীকো সেই ষড়যন্ত্ৰৰ মাজত এইটো কাৰণেই টানি আনিবলৈ বিচাৰিছে যাতে মানে মেণ্টেলি মাক পুতেক আৰু যাতে একো কৰিব নোৱাৰে, কাৰণ মা জানে এতিয়া যে ভিক্টৰ দাসৰ পাপা নাই, ভিক্টৰ দাস অলৰেডি এটা ডিপ্ৰেশ্যনত আছে, তো তাৰপিছত আকৌ মাককো যদি কিবাকৈ সাঙুৰ খুৱাব পাৰোঁ, তো সেনেকুৱা ধৰণৰ এটা বহুত ডাঙৰ ষড়যন্ত্ৰ ৰচিছে। আৰু যোনে নৰচক বা যোনে যি নকৰক তেওঁলোকৰ ভাল হওক, ভগৱানে তেওঁলোকক সোনকালে সুমতি দিয়ক, আৰু মই এইটোৱে ক'ম যে ওপৰৱালা আছে, আমাৰ ওপৰৱালাই চব দেখি আছে, কাৰণ আমাৰ এইখনটো যোনখন মানে আমাৰ আইন, সেই আইনখনতকৈও ওপৰত এখন আইন আছে আৰু সেইখন আইনত কিন্তু কোনো আজিলৈকে সাৰি যাব পৰা নাই, যি ওপৰৰ যিখন আইন সেই আইনখনত কোনো সাৰি যাব পৰা নাই, আৰু কোনো মানে এনেকুৱা ক্ৰিমিনেলে হওক বা যিয়ে হওক তেওঁ ভুগিছেই সেই ওপৰৱালাৰ আইন মানে যোনখন তেওঁৰ মানে কোৰ্ট। তো মই এইটোৱে ক'ম যে যোনে যিমানে চেষ্টা নকৰক মই ৰাইজৰ কাৰণে কাম কৰিমেই, আৰু মই
যেনেকে কাম করে আছো তেনেকে কাম করে যাম মানে পড়াই আছো মানে পড়ামে স্টুডেন্টসর কারণে মানে কাম করে যামে আর মেন্টালি মানে ব্রেকডাউন করে যদি ভাবিছে যে ইয়াক দমাই শেষ করে পেলাব পারিম এইটো এটা বহুত আর যদি তোমার প্রথম কেস যদি অবভিয়াসলি যদি থানা বা তোমার মাতিলে অবভিয়াসলি কোঅপারেট করবে তুমি যাবা থানা অবভিয়াসলি না পুলিশে মাতিলে কেউ না যাবে আর তুমি যদি সঁচাকে যদি করিছা অবভিয়াসলি পুলিশে জানিব হয় না আইন আছে আইনে গম পাব যে এই ভিক্টর দাসে সঁচাকে মারিছে ভিক্টর দাসে ইনকাম করছে ভিক্টর দাসে শাস্তি পাব লাগে শাস্তি অবভিয়াসলি তুমি একসেপ্ট করিবা এক্স্যাক্টলি যিটো শাস্তি হয় আইন মতে যিখিনি প্রক্রিয়া হব যি শাস্তি পাব লাগে মই যদি মই করিছো তাহলে মই শাস্তি পাম আর এটা তো সবাই ভাবিছে তুমি জেল এটা কেন কথা এটা মই বস্তু মোৰ ভাল লাগা নাই এটো বস্তু নাই এনেকুৱা একো কথা নহয় যিনে যি ভাবি একদম পোস্টার বনাই বনাই মই কেমকে থাকে না জানে একদম পোস্টার বনাই বনাই মানে একদম মানে সব ফালে ভিক্টর দাস গোল জেল আরে এটো কেন কথা না একো নাই মানে মই মই চতুর্থ সম্ভব বহুতেই সম্মান করু মই প্রশাসনক সম্মান করু মই আমার যেটা আইনি ব্যবস্থা এই প্রক্রিয়াকে মই বহুতেই সম্মান করু আর মই জানো এটা কথা যে মিছা কথা কেউ ভয় খাব না মই লাস্ট টাইমও মোর উপর মিছা অপযশ বহুত ঢালি দিবলে চেষ্টা করলে আর মই মিছা অপযশ ভয় করা মানুষ নহয় মই আগরে পড়া কইছো মই ইমান সহজে মোক ভাঙি পেলাব নোৱাৰে আজি মানে ষড়যন্ত্র এটা আপনি লাস্টত গৈ কিনে একো করব নোৱাৰি আপনি ঘরের মানুষ ইনভলভ করে যেটা ষড়যন্ত্র করবলৈ লৈছে আর দুঃখ লগা বিষয়টো এইটো যে ইমান মিছা অপবাদ কিছুমান জাপি দিবলৈ চেষ্টা করেছে কিছুমান মানুহে তো সেইটো কৰিব নালাগিছিল একচুয়ালি আর মানে সময়ত গোটেইখিনি বস্তু আকৌ এবার রাইজে গম পাব আর যিবোৰ কথা তেওঁলোকে কৈছে যে মারিছো হেৰি কৰিছো তেনেহলে গোটেই সুস্থ হবল মানুহবিলাকে দেখুন খোজকাঢ়ি খোজকাঢ়ি ওত তোত বাইক দি ফুৰিছে হব আর এইটো দেখা যাব আইনে আইন আছে গম পাব পুলিশে পুলিশে ইনভেস্টিগেট করব গম পাব না খালি মূল কথাটো এটা কি মানে ভিক্টর দাস জেলত যাব বলে মানুহে ভাবিব নালাগে বস্তুটো এটা মেজর এটা ভুল এটা বস্তু হৈ আছে তো সেই বস্তুটোর কারণে মই এটো জনাব কারণে ভিডিওটো বনাইছো আর এতিয়া যদি সঁচাকে মারিছে ভিক্টর দাসে বেয়াকে মারিছে তেনে সেইটো মেডিকেল ওলাব মেডিকেল ওলাব সেইটোৱে কথা আর যোৱাকালি আর চাওক পুলিশে যেতিয়া এটা জায়গাত পুলিশ যায় পায় পুলিশে যদি কারোবার জখম হওয়া দেখা পায় লগে মেডিকেল লগে মেডিকেল করে আর কিছু মিছা মিছা কথা মানে অপবাদ জাপি দিবলে চেষ্টা করেছে জাপি দিলে একু মানে আপনার এটা কোনোবাই যদি কিবা এটা মিছা কথা কয় আপনি তো একু করব না মই যদি আপনাক কও কোনে গম পাব কোনে গম তো হেতু কোনো কব নোৱাৰে মিডিয়া গম না পায় পুলিশ গম না পখনে বাবা হেতু বুঝছো দেখা যাব পিছত তো এটু আইন আছে গম পাবো ইনভেস্টিগেট করলে অবভিয়াসলি গম পাবো খালি এতিয়া খালি এবুর প্রসার হবো না লাগে যে ভিক্টর দাস জেলত গৈছে যদি ভিক্টর দাস জেলত যায় আমি জনামে গম পাবো অবভিয়াসলি জেলত গলে তো আমি অনুরোধ যে সেই সৰু ছোৱালীজনীক লৈ পলিটিক্স নকৰিবা কাৰণ তাই এতিয়াও বহুত সৰু হৈ আছে তাই মোক যোৱাকালিও সাৱতি ধৰি এইটোৱে কথা কৈছে যে মোক লৈ বলা এণ্ড মই এইটো কথা কবলৈ বিচাৰিম যে যোনে নহওক যাৰ ইনফ্লুয়েঞ্চতে নহওক বা যোনে আপোনালোকক এইবোৰ বস্তু শিকাই দিছে বা যোনে এইবোৰ কৰিবলৈ আপোনাক মানে উদগনি যোগাইছে সেইখিনি মানুহে কিন্তু আপোনাৰ লগত বহুত দিন নাথাকে আৰু সেই মানুহখিনিয়ে আপোনাক কেতিয়াও চাথ নিদিয়ে যিদৰে আপুনি মানে যিখিনি কথাই কওক কৈছে ঠিক আছে সময়ত আমি সকলোৱে গম পাম বাকী এইটোৱে কথা যে মই সঁচাকৈ ভাগৰা নাই আৰু মোৰ ওপৰত যিমান যি আছে যোনে আর যিমান যি কৰিবলগীয়া আছে যিমান কৰিলেও মই নাভাগৰু এণ্ড মই কাম কৰিয়ে যাম এণ্ড 120% জিয়াই থাকালৈকে তো এটলিষ্ট মিছা অপযোগ আৰু মিছা মানে কিছুমান এলিগেশ্যনছ ফলছ কেছ কেছবিলাক দি দি মোৰ ওপৰত আৰু মোক মেণ্টেলি হেৰাছমেণ্ট কৰি লাভ নাই তো হ'ব মই এইবিলাকৰ পৰা উঠি আছোঁ ঠিক আছে তেন্তে জয় অসম জয় অসম